যোৰহাটত ভুল চিকিৎসাৰ বাবে এখন ব্যক্তিগত নার্সিং হোমত মৃত্যু এগৰাকী মহিলাৰ। যোৰহাটৰ এখন ব্যক্তিগত নিৰাময় নার্সিং হোমৰ 39 বছৰীয়া অঙ্গনবাদী কৰ্মী বিমলা দত্ত বৰুৱা নামৰ মালৌৱালীৰ মধুবনৰ সমাজকৰ্মী মহিলাগৰাকীৰ ভুল চিকিৎসাৰ বাবে মৃত্যু হোৱাৰ অভিযোগ পৰিয়ালৰ। এই সন্দৰ্ভত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে পৰিয়ালৰ লোকে আৰু যোৰহাট সদৰ থানাত এজাহাৰ দাখিল কৰে আৰু আৰক্ষী উপস্থিত হয় ঘটনাস্থলীত। ঘৰলৈ উভতি যাবলৈ আহোঁতে ব্যক্তিগত চিকিৎসালয়ৰ মজিয়াত ঢলি পৰি মৃত্যুমুখত পৰে তিনিদিনৰ আগতে অস্ত্ৰোপচাৰ কৰা বিমলা দত্ত বৰুৱা নামৰ মহিলাগৰাকী। উল্লেখযোগ্য যে তিনিদিনৰ আগতে গল ব্লাডাৰ অপেন চাৰ্জাৰী কৰিছিল মহিলাগৰাকীক উক্ত নাৰ্ছিং হোমৰ চিকিৎসক অনাদি দাসাই। পৰৱৰ্তী সময়ত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে যদিও মৃতকৰ মৰণোত্তৰ পৰীক্ষাৰ দাবী কৰে পৰিয়ালৰ লোকে। মৰণোত্তৰ পৰীক্ষাৰ বাবে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ লৈ যোৱাৰ পিছত পৰিস্থিতি নিয়ন্ত্ৰণ হয়। যোৰহাটৰ পৰা উৎপল ভঁৰালীৰ ৰিপৰ্ট, নিউজ আসামিত। এতিয়া বিমলা দত্ত বৰুৱা আমাৰ ঘৰ এলেকাৰ মানুহ, তেওঁ বৰ এক্টিভ আছিলে, তেওঁ বৰ সহায়কাৰী মানুহ আছিলে, গোটেই সমাজৰ মানুহক তেওঁ সহায় কৰে, যদিও সৰু চাকৰি কৰে। এতিয়া তেওঁ দুখত, তেওঁ মানে অকাল মৃত্যুত, তেওঁ অকাল মৃত্যুত আমাৰ ওচৰ চুবুৰীয়া গোটেই মানুহখিনি মৰ্মাহত হৈছে আৰু এইটো কমপ্লিট সম্পূৰ্ণ ডক্টৰৰ নেগলিজেণ্টক অৱহেলাৰ কাৰণে এই ঘটনাটো ঘটিছে। এতিয়া মানুহজনী উলিয়াই আনিবলৈ গ'লে বোলে এইটো ডক্টৰৰ মানে চুগাৰৰ ডিফিচিয়েঞ্চি বুলি কৈছে। যদি চুগাৰৰ ডিফিচিয়েঞ্চিয়ে হয় তেনে মানুহজনীক ৰিলিজ দিছিলে, মানুহজনীক ৰিলিজ দিয়া মানে সম্পূৰ্ণ সুস্থ নহওকে ৰিলিজ দিছে আৰু তেওঁলোকে চেকআপ কৰা নাই। চেকআপ নকৰাৰ পৰা তেওঁ মানুহজনী মৰিলে। পাছত ক'লে যে চুগাৰৰ ডিফিচিয়েঞ্চি হৈছে। চুগাৰ ডিফিচিয়েঞ্চি আপোনালোকে যদি চবে চায়ে থাকে, মানুহজনী চোৱাৰ পিছতহে আপোনালোকে দিব লাগে, ৰিলিজ দিব লাগে। তাৰ উপৰি এটা কথা কওঁ, শুনক, আমি দুখ পাইছোঁ। এতিয়া ডক্টৰ চিভিলত থানালৈ গ'ল, থানাত গৈ পেলাই আমাৰ এই ব্যৱস্থাটো এটা সুমীমাং মানে তদন্ত হ'ব লাগে। তদন্ত হৈ প্ৰকৃত বিচাৰ কৰাৰ ব্যৱস্থাটো প্ৰক্ৰিয়াটো আৰম্ভ কৰিব লাগে। কিন্তু থানাৰ পুলিচে ক'লে যে 7 দিনৰ ভিতৰতে বোলে ইয়াৰ ইনভেষ্টিগেট হ'ব, এতিয়া বোলে GDNT হ'ব 24 ঘণ্টাৰ ভিতৰত। এতিয়া যদি তেওঁলোকে সেইটোৱে কয়, আমি ডেড বডিটো কি কৰিম? তেওঁলোকতো আহি ডেড বডিটো পষ্টমৰ্টম কৰা বা আপোনাৰ আপোনাৰ এতিয়া অভিযোগ এটাই যে চিকিৎসকৰ মানে ৰং ট্ৰিটমেণ্টৰ কাৰণে ৰং ট্ৰিটমেণ্ট। তাৰ বাবে পুলিচে এতিয়ালৈকেতো পুলিচ অহা নাই, আমি পুলিচক জনালোঁ। মোক এতিয়া ন্যায় লাগে, কি হৈছে? এজাহাৰ দিছে নাই? এজাহাৰ দিছিলে পুলিচত, এজাহাৰ বিন্ধ দিবলৈ গ'ল। তেওঁ এজাহাৰ মানে লৈছে যদিও তেওঁলোকে কৈছে এসপ্তাহ পিছতহে ৰেজিষ্টাৰ হ'ব। যোৱাৰ ঘটনা দিছে, হয়, কিমান দিনৰ পিছত হ'ব বুলি কয়? এসপ্তাহ হ'ব, এসপ্তাহ পিছত হ'ব বুলি কৈছে। আজি দিছে? আজি দিছে। ডেড বডিটো এতিয়া ক'ত আছে? ডেড বডিটো আইচিউত আছে। আইচিউত আছে। কিয় আপোনালোকে ৰিচিভ কৰা নাই? ৰিচিভ কৰা নাই মানে এতিয়া তাৰ উচিত মানে কিয় কাৰণে ঢুকালে? ধৰক যদি সেই মানুহগৰাকী জাষ্ট 4 খোজমান আহি পেলাই মানুহজন ঢলি পৰি গ'ল, তেওঁলোকে কি ট্ৰিটমেণ্ট কৰিলে, কি চালে, তেওঁলোকে কিয় কি কাৰণে মই আজি ৰিলিজ দিলে, সেই বিষয়টোলৈহে মোক জানিব লাগে। আপুনি কোন হয়? মই তেওঁ ভায়েক হ'ল। অপাৰেশ্যনটোতো হৈ গৈছিলে, অপাৰেশ্যন হৈ গৈছে, অপাৰেশ্যন শনিবাৰে ট্ৰিটমেণ্ট হৈছে, 4:15 মানে 20 মান উলিয়াই দিছে। তাৰপিছত অপাৰেশ্যন দিনাখন একো খোৱা বোলাও নাই। অপেন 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 চাৰ্জন অপেন চাৰ্জন